নমস্কাৰ, দীপিকাৰ আখল চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই হোটেলৰ দৰে সোৱাদ ভৰা গজা ঘৰতে বনাই দেখুৱাবলৈ গৈ আছোঁ। খুব কম উপকৰণৰ দ্বাৰা গজাবিধ বনাব পাৰি, সৰুৰ পৰা ডাঙৰ সকলোৱে খাই ভাল পায়। তেন্তে বলকচোন পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰ বাবে মই একাপ ময়দা লৈছোঁ, সামান্য পৰিমাণৰ নিমখ দিছোঁ, নিমখ অপচনেল হয়, নিদিলেও চলি যাব। এখন চামুচৰ চাৰিভাগৰ এক অংশ মই বেকিং চ'ডা ব্যৱহাৰ কৰিছোঁ। আটাইখিনি মই ভালকৈ চামুচখনেৰে মিহলি কৰি লৈছোঁ। এতিয়া ইয়াত মই 4 বা 5 চামুচ ঘিউ ব্যৱহাৰ কৰিম। এয়া ঘিউ যোগ কৰিছোঁ, চৰ্দি হৈ আছে কাৰণে মাতটো শুনিবলৈ একেবাৰে বেয়া হৈছে। এতিয়া আটাইখিনি ভালকৈ মই সানি লৈছোঁ। মই হাতেৰে মুঠি মাৰি চাইছোঁ, মুঠি মাৰিব পৰা হৈছে, তাৰমানে এইখিনি মিক্স হৈছে ভালকৈ। এতিয়া মই অলপ অলপকৈ পানী যোগ কৰি এটা ডো প্ৰস্তুত কৰি ল'ম। পানী অলপ অলপকৈ যোগ কৰিব যাতে পনীয়া হৈ নাযায়। যিমানে ডোটো কোমল হ'ব সিমানেই মিষ্টিটো খাই ভাল লাগিব বা গজাটো খাই ভাল লাগিব। মোৰ সুন্দৰ ডো এটা প্ৰস্তুত হৈছে, এয়া দেখিছেনে, কোমল হৈ গৈছে। এতিয়া মই এইখিনি আধা ঘণ্টাৰ কাৰণে ঢাকি ৰাখিম। এতিয়া মই চেনিৰ চিৰাপ এটা বনাই ল'ম। গেছ জ্বলাই দিছোঁ, এয়া পেন পাতি দিছোঁ, চেনি দিছোঁ একাপ। একাপ চেনিৰ কাৰণে মই আধা কাপ পানী লৈছোঁ, লৰাই দিছোঁ ভালকৈ। এইখিনি উতলিবলৈ ধৰিছে, চেনিখিনিও গলিব উতলাৰ লগে লগে। এটুকুৰা মই নেমু টেঙা যোগ কৰিছোঁ। নেমু টেঙা যোগ কৰিলে চেনিৰ চিৰাপটো ঠাণ্ডা হৈ গ'লেও গোট নাবান্ধে বা গোট মাৰি নাযায়। এইখিনি সময়ত চেনিখিনি লৰাই থাকিব লাগে আৰু মিডিয়াম ফ্লেমত ৰাখিব লাগে। চেনিৰ চিৰাপটো বৰ ডাঠকৈ পগাব নালাগে, মাত্ৰ এডাল তাঁৰ অহালৈ আমি চেনিখিনি পগাই থাকিম। এতিয়া মই হাতেৰে আপোনালোকক তাঁৰ উঠিছেনে নাই দেখুৱাই দিম। এয়া মই হাতেৰে চাইছোঁ, দেখিছেনে, এই আঠা আঠা এডাল তাঁৰ আহিছে। তাঁৰ উঠিছে যিহেতু চেনিৰ ৰসখিনি মোৰ হৈ গ'ল। এতিয়া মই অফ কৰি দিছোঁ গেছটো। এতিয়া ডোটো মই আকৌ এবাৰ শ্লেপখনতে ভালকৈ মাৰি ল'ম। এয়া মই ভালকৈ মাৰি লৈছোঁ। এতিয়া মই ইয়াৰ পৰা সৰু লাড্ডু নবনাওঁ, সেইটোৱে ডাঙৰ লাড্ডু কৰি মই এইখিনি বেলি ল'ম। এয়া মই বেলি লৈছোঁ। বেলি হৈ গ'ল। এতিয়া মই এখন চুৰিৰে মাজেৰে দুভাগ কৰিছোঁ প্ৰথমতে, তাৰপিছত আকৌ মই এনেকৈ দুভাগ কৰি লৈছোঁ। এতিয়া মই 4টা ভাগ একেলগ কৰি ভালকৈ বেলি ল'ম আকৌ এবাৰ। এনেকৈ যদি আমি এখনৰ ওপৰত এখন লৈ আকৌ বেলি বনাওঁ তেতিয়াহ'লে গজাটো ধুনীয়া মানে তৰপ তৰপ হৈ যাব। মোৰ এইখন বেলি হৈ গ'ল, এইখনো মই আকৌ 4 ভাগ কৰি ল'ম। মোৰ 4 ভাগ হৈ গ'ল। এতিয়া এই 4 ভাগ আকৌ মই এখনৰ ওপৰত এখন লৈ আগৰ দৰে বেলি ল'ম। চাইডে চাইডে মই হাতেৰে মাৰি দিছোঁ গেপবিলাক যাতে খোল খাই নাযায়। আকৌ বেলি লৈছোঁ। এখন মোৰ বেলি হৈ গ'ল। এতিয়া মই 4 ভাগ নকৰোঁ, মাত্ৰ 2 ভাগ কৰিম। এতিয়া মই মাজেৰে 2 ভাগ কৰিছোঁ।
এই দুভাগ আকৌ এখনৰ ওপৰত এখন দি লৈ এবাৰ মই লাহেকৈ বেলি লৈছোঁ। ছাইডৰ এয়া গেপবিলাক মাৰি ল'ব লাগিব যাতে খোল খাই নাযায়। এতিয়া মই হাতেৰে চেপ এটা বনাই লৈছোঁ এনেকৈ। এতিয়া মই পিচ পিচকৈ কাটি ল'ম। প্ৰথমখিনি জোঙা হৈছে, এইখিনি মই কাটি থৈ দিম। যিহেতু আমি ঘৰত বনাম সেইকাৰণে মই সৰু সৰুকৈ বনাম গজাকেইটা। এনেকৈ মই আটাইখিনি কাটি ল'ম। মোৰ কাটি হৈ গ'ল। গেছ জ্বলাই মই কেৰাহী পাতি দিছোঁ। কেৰাহী গৰম হৈছে, এয়া মই তেল দিছোঁ, ৰিফাইন তেল দিছোঁ। তেলখিনি ভালকৈ গৰম হৈছে, মই এটা এটাকৈ দি দিছোঁ। আটাইখিনি গজা ভাজি মই নেদেখুৱাওঁ, মই কেইটামানহে আপোনালোকক দেখুৱাই দিম। আটাইকেইটা মই এবাৰ এবাৰকৈ লুটিয়াই দিম। এনেকৈ তল ওপৰ কৰি দুয়োফালটো ভালকৈ ভাজি ল'ব লাগিব। ৰঙচুৱা হোৱালৈ আমি এনেকৈ ভাজি থাকিম যাতে ভিতৰটো ভালকৈ সিজে। গজাখিনি ভাজোঁতে আচলতে অলপ অলপ ফাটিব লাগে। এয়া ফাটিছে, দেখিছেনে? কাৰণ চেনিৰ ৰসখিনি তেতিয়াহে ভিতৰত সোমাব পাৰিব। গজাখিনিত লেয়াৰবিলাক দেখিবলৈ পোৱা গৈছে। গজাখিনি প্ৰায় ৰঙচুৱা হৈছে। এতিয়া মই গজাখিনি কাঢ়ি থ'ম। গজাকেইটা অলপ দেৰি ঠাণ্ডা হ'বলৈ দিম। চেনিৰ ৰসখিনিৰ পৰা নেমুৰ টুকুৰাটো গুচাই লৈছোঁ। ৰসখিনি কুহুমীয়া গৰম হৈ আছে, এটা এটাকৈ মই গজাখিনি দি গৈছোঁ। এবাৰ ভালকৈ মই লৰাই লৈছোঁ। আটাইকেইটা গজাতে মই চেনিৰ ৰসখিনি ভালকৈ মিহলাই দিছোঁ। গজাকেইটাৰ ওপৰতো মই অলপ ৰস দি দিছোঁ। এনেকৈ প্ৰায় মই 2 মিনিটমান গজাকেইটা চেনিৰ ৰসত তিয়াই ৰাখিম। বেছি সময় তিয়াই ৰাখিলেও গজাকেইটা একেবাৰে কোমলি যাব। 2 মিনিটমান ৰাখিলে খাই ভাল লাগিব, অলপ মচমচীয়া ভাৱটো থাকিব। গজাকেইটা ছেপাৰেট কৰি লৈছোঁ, 2 মিনিট হৈ গ'ল। এতিয়া এখন ডিছত মই গজাকেইটা সজাই গৈ আছোঁ। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। চাই ভাল পালে লাইক শ্বেয়াৰ কৰিব আৰু নতুন নতুন ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ কাষত থকা বেল আইকনটো টিপি থ'বলৈ নেপাহৰিব। এতিয়া এটা গজা মই আপোনালোকৰ সন্মুখত ভাঙি দেখুৱাই দিছোঁ। অতি কম দিনৰ ভিতৰত আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰত উপস্থিত হ'ম। তেতিয়ালৈ আপোনালোকৰ পৰা বিদায় লৈছোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।